নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও আঁচনি সম্পৰ্কে কৰা যথেষ্ট গুৰুত্বপূৰ্ণ কিছু ঘোষণা জনাম। আত্মসহায়ক গোটৰ মহিলাক প্ৰদান কৰা হ'ব 10,000 কোটি টকা। অৰুণোদয়ৰ ধন বৃদ্ধি কৰা হ'ব। অৰুণোদয় সম্পৰ্কে যথেষ্ট গুৰুত্বপূৰ্ণ কিছু ঘোষণা মুখ্যমন্ত্ৰীৰ। অৰুণোদয়ৰ কিস্তি 1400 টকা প্ৰদান কৰা হ'ব। অৰুণোদয়ৰ নতুন 2.0 আঁচনি আৰু ইয়াৰ তিনিটা ভাল খবৰ আপোনালোকক এই ভিডিঅ'টো জনাব চেষ্টা কৰিম। মূল ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে আপোনালোকক জনাম সৰু এটা ৰিকুৱেষ্ট, এনেধৰণৰ ভিডিঅ'বোৰ নিতৌ পাবলৈ চেনেলটোলৈ নতুন আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো ফেচবুকত চালে পেজটোত অৱশ্যে এটা ফ'ল' দি ৰাখিব। আত্মসহায়ক গোটৰ সদস্যসকলৰ বাবে সুখবৰ, ৰাজ্য চৰকাৰে প্ৰদান কৰিব 10,000 কোটি টকা। অসমৰ আত্মসহায়ক গোটৰ সদস্যসকলৰ বাবে সুখবৰ, অসম চৰকাৰে প্ৰায় 3,38,245 আত্মসহায়ক গোটৰ 39,56,631 সদস্যলৈ আৰ্থিক অনুদান প্ৰদান কৰিব। ৰাজ্য চৰকাৰে আত্মসহায়ক গোটৰ সদস্যসকলক 10,000 কোটি টকা আগবঢ়াব। এই কথা আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰে। অৰ্থনৈতিক স্বাৱলম্বিতাৰ লগতে ক্ষুদ্ৰ উদ্যোগ খণ্ডক শক্তিশালী কৰি তোলাৰ লক্ষ্যৰে ৰাজ্য চৰকাৰে এই পদক্ষেপ গ্ৰহণ কৰিছে। উল্লেখ্য যে আৰ্থিক অনুদানক সদব্যৱহাৰ কৰা আত্মসহায়ক গোটৰ মহিলাসকললৈ অসম চৰকাৰে বেংক ঋণৰ সুবিধা প্ৰদান কৰিব। লগতে সময়ত ঋণ পৰিশোধ কৰা সদস্যসকলক সুদ ৰেহাইৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও মুখ্যমন্ত্ৰী শৰ্মাই জনায়। স্বাধীনতা দিৱসৰ অনুষ্ঠানত নিজ ভাষণত মুখ্যমন্ত্ৰী অৰুণোদয় আঁচনিৰ কথা উল্লেখ কৰি কয় যে অসম চৰকাৰে ৰাজ্যৰ অৰ্থনৈতিকভাৱে অনগ্ৰসৰ মহিলাসকলৰ সবলীকৰণৰ হেতুকে প্ৰতি মাহৰ 10 তাৰিখে আঁচনিৰ অধীনত 1,250 টকাকৈ হিতাধিকাৰীসকলক প্ৰদান কৰি আহিছে। শেহতীয়াকৈ অৰুণোদয় 2.0 জৰিয়তে অসম চৰকাৰে ইন্দ্ৰামিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনি আৰু দীনদয়াল দিব্যাংগজন পেঞ্চন আঁচনিৰ হিতাধিকাৰীসকলক অৰুণোদয় আঁচনিৰ সৈতে সংলগ্ন কৰাৰ এক পদক্ষেপ গ্ৰহণ কৰিছিল। ইয়াৰ উপৰিও তেওঁ কয় যে ৰাজ্যৰ জনসাধাৰণৰ স্বাস্থ্য সুৰক্ষা নিশ্চিতকৰণৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ সংযোজন হিচাপে অসম চৰকাৰে মুখ্যমন্ত্ৰী জন আৰোগ্য যোজনা শীৰ্ষক এক গুৰুত্বপূৰ্ণ আঁচনি গ্ৰহণ কৰিছে। এই আঁচনিৰ দ্বাৰা প্ৰতিটো যোগ্য পৰিয়ালক বছৰি 5,00,000 টকাৰ নগদবিহীন চিকিৎসা সেৱাৰ সুবিধা প্ৰদান কৰিব ৰাজ্য চৰকাৰে। তো বন্ধুসকল, আপোনালোকে দেখিব পাইছে কি যথেষ্ট তাৎপৰ্যপূৰ্ণ ঘোষণা কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ইতিমধ্যে আপোনালোকে গম পাইছে যে আত্মসহায়ক গোটৰ প্ৰত্যেক মহিলাক 10,000 কোটি টকা প্ৰদান কৰা হ'ব। লগতে অৰুণোদয় আঁচনিৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য জনাইছে যে অৰুণোদয় আঁচনিৰ ধন 1400 টকালৈ বৃদ্ধি পাব। এয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। লগতে অৰুণোদয় আঁচনিত ইতিমধ্যে চৰকাৰে ইন্দ্ৰামিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনি আৰু দীনদয়াল দিব্যাংগজন পেঞ্চন আঁচনিৰ এই দুটা আঁচনিৰ হিতাধিকাৰীসকলক অৰুণোদয় আঁচনিৰ সৈতে সংলগ্ন কৰাৰ পদক্ষেপ গ্ৰহণ কৰিছিল আৰু সম্ভৱতঃ সেই প্ৰক্ৰিয়া সমাপ্ত হৈ উঠিছে। পৰৱৰ্তী সময়ত আপোনালোকে অৰুণোদয় আঁচনিৰ বৰ্ধিত কিস্তি, বৰ্ধিত ধন সহকাৰে পৰৱৰ্তী কিস্তি লাভ কৰাৰ সম্ভাৱনা আছে। নতুন পুৰণা সকলো হিতাধিকাৰীয়ে পৰৱৰ্তী কিস্তি লাভ কৰিব পাৰে 1400 টকা। তো বন্ধুসকল, ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কিবা মতামত থাকিলে কমেণ্ট ছেকশ্যনত জনাব। আজিলৈ এৰিছোঁ, ধন্যবাদ।